মৰিগাঁও জিলা কৃষি বিভাগৰ উদ্যোগত হিতাধিকাৰীৰ মাজত ট্ৰেক্টৰ বিতৰণ। মৰিগাঁও জিলা কৃষি বিভাগৰ উদ্যোগত আৰু মুখ্যমন্ত্ৰী সমগ্ৰ গ্ৰাম্য উন্নয়ন আঁচনিৰ অধীনত আজি মৰিগাঁও জিলাৰ 12টা আত্মসহায়ক গোটৰ মাজত ট্ৰেক্টৰ বিতৰণ কৰা হয়। এই উপলক্ষে মহিন্দ্ৰ ট্ৰেক্টৰ মৰিগাঁও শ্ব'ৰুম তথা বিক্ৰী কেন্দ্ৰত অনুষ্ঠিত ট্ৰেক্টৰ বিতৰণ অনুষ্ঠানৰ শুভাৰম্ভ কৰি মৰিগাঁও সমষ্টিৰ বিধায়ক ৰমাকান্ত দেউৰীয়াই মন্তব্য কৰে যে এই আঁচনিৰ হিতাধিকাৰী নিৰ্বাচনত সম্পূৰ্ণ স্বচ্ছতা অৱলম্বন কৰা হৈছে আৰু উপযুক্ত কৃষককহে বাছনি কৰা হৈছে। এই কৃষি আত্মসহায়ক গোটসকলক তৃতীয় পৰ্যায় মৰিগাঁও জিলাৰ তৃতীয় পৰ্যায় এই ট্ৰেক্টৰসমূহ বিতৰণ কৰা হৈছে। সমগ্ৰ অসমৰ সমগ্ৰ গ্ৰাম্য উন্নয়ন যেতিয়া আঁচনি এই আঁচনি সকলোৱে পালন জাতি বৰ্ণ নিৰ্বিশেষে দল অদল আমি কোনো দলৰ চোৱা নাই। সকলোৱে কৃষক মানে কি কৃষকৰ কোনো দল নাই। গতিকে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এটা ভাল আঁচনি কৰিছে। বিধায়কগৰাকীয়ে লগতে কয় যে ইয়াৰ পূৰ্বে জিলা কৃষি বিভাগৰ উদ্যোগত 80খন ট্ৰেক্টৰ বিতৰণ কৰা হৈছিল আৰু এই আঁচনিৰ অধীনত চৰকাৰে 70% ধন নিজে বহন কৰিছে আৰু সেই 30% ধন পৰিশোধ কৰিয়ে কৃষকে 1খন ট্ৰেক্টৰ ক্ৰয় কৰিব পাৰিছে। 70% ছাবচিডি 30% আমাৰবিলাকে দিব লাগে কৰিব লাগে। ইয়াত ক'ত সুবিধা দিব কোন চৰকাৰে আগত সুবিধা দিব? প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াও যে সপোন সেই সপোনটো যিটো আত্মনিৰ্ভৰশীল দেশখনক আগুৱাই লৈ যোৱা স্বাৱলম্বী হ'বলৈ যোৱা হ'বলৈ যোৱা স্বাৱলম্বী হোৱাৰ ক্ষেত্ৰত তেওঁ অগ্ৰণী ভূমিকা গ্ৰহণ কৰিছে। এই আঁচনি সকলোৱে আগবাঢ়ি আহিব লাগে। ইফালে অনুষ্ঠানত অংশগ্ৰহণ কৰি জিলা কৃষি বিষয়া মাধুৰাম পাটিয়ে এইবাৰ মৰিগাঁৱত 300খন ট্ৰেক্টৰ বিতৰণৰ লক্ষ্য স্থিৰ কৰা হৈছে বুলি জানিবলৈ দিয়ে। আমি 2টা পৰ্যায়ত এতিয়ালৈকে দিলোঁ। প্ৰথম পৰ্যায়ত 244খনৰ ভিতৰত 129খন দিলোঁ, বাকীবিলাক আমি এতিয়া দি আছোঁ। আৰু আগন্তুক কেইদিনৰ ভিতৰত আমি 150খন দিবৰ কাৰণে স্থিৰ কৰিছোঁ। এনেই আমাৰ 300 এতিয়া বৰ্তমান 385খন টাৰ্গেট আছে। এই অনুষ্ঠানতে মহিন্দ্ৰ ট্ৰেক্টৰ মৰিগাঁওস্থিত বিক্ৰী কেন্দ্ৰৰ স্বত্বাধিকাৰী ভুৱন দাসে বিধায়ক ৰমাকান্ত দেউৰী আৰু জিলা কৃষি বিষয়া মাধুৰাম পাত্ৰকে প্ৰমুখ্য কৰি কৃষি বিষয়া কৰ্মচাৰীসকলক সম্বৰ্ধনা জ্ঞাপন কৰে। নিউজ ডেস্ক ৰিপৰ্ট, মৰিগাঁও সংবাদ।